হেল্ল' গাইজ, এয়া সময় হৈছে কিমানটা বাজিলে? জীৱনত পইচাই চব নহয় দেই ভগৱান, এনেকুৱা ভিডিঅ'টো কেমেৰা অন হৈছে। আলহী আহিল খবৰ দেখাই গাজৰৰ হালোৱা। সুখৰ কথা আমাৰ ঘৰত এই আছে, কি মজা হালোৱা বনাই, খাব এবাৰ। And welcome back to my YouTube channel. মই ৰজপুগান and আপোনালোকে চাই আছে নিশ্চয় আশা কৰোঁ সকলোৰে ভাল। মোৰ ভালেই। এটা ধুনীয়া ৰাইড এটা চলি আছে, 3 দিনীয়া ৰাইড হয়। বাকী চব ঠিক ঠাক চলি গৈ আছে, কিন্তু কালি ৰাতি যিটো পাইছোঁ লাইফটাইম ফাৰ্ষ্ট এক্সপিৰিয়েঞ্চ নকওঁ আৰু, এনেকুৱা জীৱনত কেতিয়াও এনেকুৱা নকৰোঁ। আগুৱাই গোটেই ভিডিঅ'টো চাই থাকক। যদি আগৰ ভিডিঅ'বিলাক চাইছে কেনেকুৱা পাইছে কমেণ্টত জনাব। এণ্ড মোৰ এইবিলাকে চলি আছে হাফলঙৰ পৰা যিটো ডিফুলৈ অহা ৰাস্তা যিটো আছে, তাত মানে এইবিলাক কাম চলি আছে পূৰা। আৰু হয়তো চাগে এবছৰমানৰ পাছত আহি বেছি ভাল লাগিব, কাৰণ ইয়াত দেখিছেতো গোটেইখিনি অৱস্থা নাইকিয়া হৈ আছে, ৰাস্তা পূৰা ধূলি পকলেনে কাম চলি আছে। ভাল লাগিব অলপ দিনৰ পাছত আহি মেলি ইয়াত। দেখিব আপোনালোকে ৰাস্তাটো, মানে আমি এই ৰাস্তাটোৱে নামি যাব লাগিব ইয়াৰ পৰা। ত' এই ইচ্ছা এনেকৈ ফ্ৰণ্টত যদি ৰাস্তাটো পূৰা ঠিক ঠাক থকা হ'লে ভিউটো কি মজা লাগিছে চাওক। এইটো যবি হওক, পাহাৰত অহা ৰাস্তা ভালেই হওক বা বেয়াই হওক, মজাটো বেলেগ এটা। মজা চব বাঁহ গছ কিছু বাৰ কি মজা, গোটেই বাঁহ গছবিলাক। আহি পাই গ'লোঁ সেই নেশ্যনেল হাইৱে অথৰিটি অফ ইণ্ডিয়া, এটা টানেল। ইয়াত মজা লাগে ভিতৰত গৈ। কালিও কৰিছিলোঁ ভিডিঅ'টো, তাতকৈ আজি চাওক। জাষ্ট আপোনাৰ ফিল্ডটো লওক বাইকত। আহি গ'লোঁ, ইয়াত ওলোৱাৰ পাছত পূৰা চকু ধৰিব পৰে হঠাতে পোহৰ পূৰা মজা লাগিছে ন গোটেই ওলোৰবিলাক। तारीफ करूं क्या उसकी जिसने तुम्हें बनाया। মজা পাই গ'লোহি মাইবাং, আৰু ইয়াতে চাহকাপ খাবলৈ ধুনীয়াকৈ ক'ৰবাত ৰৈ পাম নাপাম আহাৰ ধাবা এইফালে সুধি চাওঁ। চাহ তাহ খাব হৈ গ'ল, আৰু এতিয়া আমি ওলাই যাওঁ, মানে ডিফু যাওঁ। আৰু এখন গীতখন চাওক, কিবা এটা মানে অলপ ইউনিক আছে, তো ধুনীয়া লাগিছে। ভিতৰৰ ফালে সুধিছিলোঁ, ভিতৰৰ ফালে বিশেষ একো নাই বুলি ক'লে। ত' ইয়াৰ পৰা যাওঁগৈ আমি। চাহকাপ খোৱাৰ পাছতহে অলপ ভাল লাগিছে মানে। আৰু ইয়াৰ পৰা এতিয়া যাওঁ আমি ডিফু। ধুনীয়া আছিলে লোকেশ্যনটো, কিন্তু গাড়ীখনে চব বৰবাদ দিলে, গোটেই কৰি দিলে। চ' গাইছ, ইয়াত অলপ টাইম ৰৈছিলোঁ, আৰু মানে গোটেই চিনেৰীটো চাওক, কি মজা লাগিছে ন। য়েছ, আৰু এইফালে এইকেইটা আহি আছে।
ডিপুলৈ আছে 37 কিলোমিটাৰ। এইটুকুৰাত যিটো মানে দুই কাষে যিমানখিনি গছ আছে ন, ইয়াৰ আমি দুপৰীয়া আহিব লাগিছিলে এই ৰাস্তাটোৱে, এটা বেলেগে ফিল পালোহেঁতেন। কিন্তু এতিয়া আপোনালোকে চাগে সেই বস্তু ধৰিব নোৱাৰিব, কাৰণ ইয়াত মানে যিটো লাইটটো কম হৈ গ'ল ন, তো আপোনালোকে সেইটো ধৰিব নোৱাৰিব। কিন্তু তথাপিতো মই চেষ্টা কৰিম বস্তুবিলাক যাতে আপোনালোকে ভালকৈ দেখে। চ' গাইজ, এতিয়া যিটো ৰাস্তা আহি আছোঁ, ইয়াৰ পৰা ডিফুলৈ 32 কিলোমিটাৰ, কিন্তু প্ৰায় বহুত দেৰি হ'ল, 5 মিনিট 10 মিনিটমানৰ ওপৰত হ'ল। ইয়াত একো মানুহৰ কাৰোবাৰ ঘৰ দেখিছোঁ না, বেলেগ গাড়ী পাইছোঁ। কালিৰ পৰা এই বস্তুবিলাকে এক্সপিৰিয়েঞ্চ কৰি থকা নিচিনা হৈছে। মানে কিবা এটা ফাৰ্ষ্ট টাইম এক্সপিৰিয়েঞ্চ কৰিছোঁ, এটা বুজাব নোৱাৰা অনুভৱ আৰু এইটো। কিবা এটা মনৰ ভিতৰত অলপ চলপ ভয়, কিন্তু পাই গ'লোঁ সেই ডিফু টাউন। এতিয়া আমি ডাইৰেক্ট যাম হোটেলত ৰুম লোৱা আছে। তাৰপাছত অলপ মানে ফ্ৰেছ হৈ আকৌ ওলাই আহিম ডিফু টাউনখন চাবৰ কাৰণে। তো আপোনালোকক ডাইৰেক্ট লগ পাইছোঁ ৰুমৰ ভিতৰত। হেল্ল' গাইজ, এয়া সময় হৈছে কিমানটা বাজিলে? 11:15। এয়া আমি আছোঁ অমলানৰ বাৰ্থডে চেলিব্ৰেশ্যন কৰিবলৈ। এয়া চক ৰাইজ, এইটো বৰ লাজুকী। হাই কৈ দিয়া। লাজ লাগে। ভিডিঅ'টো কেমেৰা অন হৈছে। আৰু ৰাইজ চক, এয়া এইজনী যুৱতী নহয়, যুৱক। তেওঁ নিচা কৰিলে। চক, তেওঁ কি হৈ আছে হঠাতে গম পালোঁ। তেওঁ বৰ বেলেগ ব্লগ আলহী আহিল খবৰ নিদিয়ে, খাই হেনো গাজৰৰ হালোৱা। সুখৰ কথা, আমাৰ ঘৰত এই আছে, কি মজা হালোৱা বনাই, খাব এবাৰ। আজি ধুনীয়া বনাই, পালে আৰু ধুনীয়া ব্লগ হৈছে। কি এই জ্ঞান দিয়ে যে সঁচাকৈ দেই, জীৱনত পইচাই চব নহয় দেই ভগৱান। এনেকুৱা লাগে দেই, এনেকুৱা ওচৰত লাগে লগত দেই, জীৱনত পইচাই চব নহয়।